নমস্কার, আপোনালোকে চাই আছে তপন শইকীয়াৰ সৃষ্টি খাৰণা। মোৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকক বিভিন্ন সময়ত বন্যপ্ৰাণীৰ বিভিন্ন দৃশ্যসমূহ দেখুৱাই আহিছিলোঁ আৰু আজি অত্যন্ত দুখজনক কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ লৈছোঁ। আৰু আপোনালোকে নিশ্চয় গম পাইছে যে নগাঁও জিলাৰ ব্ৰহ্মপুৰৰ সমীপৱৰ্তী বামুনী পাহাৰত এটা অত্যন্ত দুখজনক ঘটনা সংঘটিত হৈছে। এটা দুটা নহয়, এটা বনৰীয়া হাতীৰ জাকৰ মৃত্যু হৈছে একেলগে। প্ৰায় 20টা হাতীৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে। বন কৰ্মীসকল তাত গৈ উপস্থিত হৈছে, প্ৰশাসনৰ লোক উপস্থিত হৈছে, স্থানীয় লোকসকলে খবৰ দিয়াৰ ভিত্তিত তেওঁলোকে প্ৰায় 20টা মৃতদেহ উদ্ধাৰ কৰিছে। কিন্তু এই 20টা হাতী একেলগে মৃত্যু ঘটিল কেনেকৈ? আমাৰ হাতলৈ যি এতিয়ালৈকে খবৰ আহিছে, আমি যি খবৰ পাইছোঁ সেই খবৰ অনুসৰি যোৱাকালি অৰ্থাৎ বুধবাৰ 12 মে'ত যি বৰষুণ আহিছিলে, ধুমুহা আহিছিলে, সেই সময়ত অহা বজ্ৰপাতৰ ফলতে এই 20টাকৈ হাতীৰ কৰুণ মৃত্যু ঘটে। চাওক দৃশ্যসমূহ আপোনালোকলৈ দেখুৱাইছোঁ কেনেদৰে এতিয়া পাহাৰৰ ওপৰত এনেধৰণে ইটোৰ পিছত সিটোকৈ হাতীৰ মৃতদেহ উদ্ধাৰ হৈছে। হাতীৰ মৃতদেহবোৰ এনেধৰণে পৰি আছে, অত্যন্ত দুখ লগা এটা দৃশ্য আচলতে। আৰু এগৰাকী বন্যপ্ৰাণী প্ৰেমী হিচাপে এই দৃশ্যসমূহ আচলতে সহ্য কৰিবলৈ সকলোৰেই অসুবিধা হ'ব কিছু। তথাপি দেখুৱাইছোঁ এনেধৰণে অ'ত ত'ত থিচৰিত হৈ আছে এই দৃশ্যসমূহ। আৰু আজি নিশাৰ ভাগত বনকৰ্মীসকলে পহৰাৰ ব্যৱস্থা কৰিছে এই মৃতদেহসমূহ। পাহাৰৰ ওপৰত 14টাকৈ মৃতদেহ আছে, কাষতো তলতো মৃতদেহ পোৱা গৈছে হাতীৰ। আৰু সৰ্বমুঠ প্ৰায় 20টা হাতী নিহত হোৱাৰ বুলি সন্দেহ কৰা হৈছে। কাইলৈ পুৱাৰ ভাগৰ পৰা পুনৰ অভিযান চলিব হাতীৰ মৃতদেহ বিচাৰি। হয়তো আৰু 2 বৃদ্ধি পাব পাৰে, তাৰো শংকা আছে। গতিকে কেনেকুৱা এটা কৰুণ ঘটনা আপোনালোকে ভাবি চাওক। আচলতে প্ৰকৃতিৰ ৰোষৰ বাবেই প্ৰকৃতিৰ এই সম্পদ আমাৰ মাজৰ পৰা হেৰাই গৈছে। প্ৰায় 20টাকৈ হাতীৰ এই জাকটো নোহোৱা হৈ গৈছে। আৰু বামুনী পাহাৰত, ব্ৰহ্মপুৰৰ সমীপৱৰ্তী বামুনী পাহাৰত এতিয়া এই কৰুণ দৃশ্য দেখিবলৈ পোৱা গৈছে। এই হাতীৰ মৃত্যুত আমি আচলতে একো ক'ব নোৱাৰোঁ, গভীৰ শোক প্ৰকাশ কৰিছোঁ। আৰু অসমৰ প্ৰাকৃতিক সম্পদৰ প্ৰতি বা প্ৰকৃতিৰ প্ৰতি এক অভাৱনীয় ক্ষতি এই হাতীৰ জাকৰ মৃত্যু। নিশ্চয়কৈ এনেধৰণে একেলগে 20টাকৈ হাতীৰ মৃত্যু অসমৰ বাবে এক অপূৰণীয় ক্ষতি, অসমৰ প্ৰাকৃতিক সম্পদৰ প্ৰতি এক অপূৰণীয় ক্ষতি। আৰু তেনে ক্ষতি পূৰণ হ'বলৈ আৰু কিমান বছৰ লাগিব সেয়া কোনেও ক'ব নোৱাৰে। আৰু সমগ্ৰ ঘটনা তদন্ত কৰিবৰ কাৰণে ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু প্ৰাথমিক যিটো তদন্ত বা প্ৰাথমিক অনুসন্ধান, সেই অনুসন্ধানৰ পৰা গম পোৱা গৈছে যে বজ্ৰপাতৰ ফলতেই এই হাতীখিনিৰ মৃত্যু ঘটিছে। গতিকে এই কৰুণ ঘটনাত অত্যন্ত মৰ্মাহত হৈছোঁ আৰু আশা কৰিছোঁ যে এনেকুৱা ধৰণৰ ঘটনা পুনৰ নহওক।